কবিতাৰ শিৰোনাম বিষ্ণু ৰাভা। চিৰ সুন্দৰৰ পূজাৰী, আলোকৰ যাত্ৰী, হে চিৰ নমস্য। তুমি গুচি গলা তুমি, জনতাৰ প্ৰাণে প্ৰাণে সিঁচি থৈ বিপ্লৱৰ বীজ মন্ত্ৰ। এতিয়া যে নুশুনো তোমাৰ সেই ব্ৰজবাণী, নাবাজে ডবা নাবাজে শংখ, নিদ্ৰাপ্ৰিয় জনতাৰ চকুত মাথো অৱসাদৰ ঘুমতি। জাগি নুঠে আজি সুপ্ত প্ৰাণ, মুকুতিৰ তালে তালে নাচি নুঠে আজি বিশ্বৰে ছন্দে ছন্দে মহানন্দে আনন্দে। আকৌ এবাৰ আহা হে শিল্পী, সুৰৰ দেউলৰ ৰূপৰ শিকলি খুলিবলৈ, অপূৰ্ণ আশাবোৰ পূৰ্ণ কৰিবলৈ। আকৌ এবাৰ আহা হে কলাগুৰু, তমসাচ্ছন্ন আইৰ বুকুত জ্বলাবলৈ এগছি বন্তি। কৃষ্টিৰ পথাৰত সৃষ্টিৰ বীজ সিঁচি তোমাৰ কমৰেডি পৰাণে জগাই তোলা। বৰ অসম নহ'লেও অসমৰ বাকী ৰোৱা মাটিকণ ৰাখিবলৈ। কালজয়ী যুগজয়ী মৃত্যুঞ্জয়ী জ্যোতিষ্মান শিল্পী, আকৌ এবাৰ আহা। তোমাৰ আলোকময় জ্যোতিৰে পোহৰাই তোলা, বিপ্লৱৰ জয়গানে জনগণক মুখৰিত কৰা। বিষ্ণু ৰাভা, তুমি এইটো আছিলা অসমৰ আভা। বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যদেৱে সোধাৰ দৰে চিঞৰি চিঞৰি সুধিবন মন যায়, বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি? তুমিতো নাজানা বিষ্ণু ৰাভা, অসমীৰ বুকুত এতিয়া মাথোন অমানিশাৰ কালে ৰাত্ৰি।